নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ লগত আলোচনা কৰিম 1 আগষ্টত বনিছে শুভ সংযোগ। এইকেইটা ৰাশিৰ মিলিব পাৰে বহু লাভ, গতিকে ইয়াৰ বিষয়ে সবিশেষ জানিবলৈ হলে আহক প্ৰথমে ভিডিঅ'টি আৰম্ভ কৰি লওঁ। বন্ধুসকল, জ্যোতিষ অনুসাৰে 1 আগষ্টত বনিছে শুভ সংযোগ, যাৰ লাভ দেখিবলৈ পাব কেইটামান ৰাশিয়ে। এইকেইটা ৰাশিৰ ওপৰত ধনৰ দেৱী মা লক্ষ্মীৰ কৃপাদৃষ্টি সকলোতকৈ অধিক থাকিব, কাৰণ এই 1 আগষ্টতেই শুক্ৰগ্ৰহে নিজৰ ৰাশি পৰিৱৰ্তন কৰিব। শুক্ৰগ্ৰহে 1 আগষ্টৰ শনিবাৰে বিষ ৰাশিৰ পৰা মিথুন ৰাশিলৈ প্ৰৱেশ কৰিব, লগতে 30 দিনলৈ একেটা ৰাশিতেই থাকিব। অকল এয়াই নহয়, এই একেই দিনটিতেই বুধ গ্ৰহেও ৰাশি পৰিৱৰ্তন কৰিব। বুধ গ্ৰহে মিথুন ৰাশিৰ পৰা কৰ্কট ৰাশিত প্ৰৱেশ কৰিব আৰু 30 দিনলৈ একেটা ৰাশিতেই থাকিব। গতিকে দুটা ডাঙৰ গ্ৰহে একেই দিনটিতেই ৰাশি পৰিৱৰ্তন কৰাৰ বাবে আহিব লগা 30 দিনলৈ এই মহাসংযোগে কেইটামান ৰাশিৰ বাবে ধন লাভৰ যুগ নিৰ্মাণ কৰিব। গতিকে জানো আহক সেই ৰাশি কেইটাৰ সম্বন্ধে। বন্ধুসকল, আহিব লগা সময়ত এই ৰাশিয়ে পৰিশ্ৰমৰ ফল অৱশ্যেই লাভ কৰিব। আহিব লগা সময় এওঁলোকৰ বাবে বহুতো শুভ হিচাপে ৰ'ব। বেপাৰ বাণিজ্যত আশাৰ অনুৰূপ লাভ প্ৰাপ্তি হ'ব। চাকৰি কাৰ্য ও ব্যৱসায় আদিত থকা যিকোনো চিন্তা এই সময়ত দূৰ হ'ব। লগতে আয় বৃদ্ধি ঘটিব। সৰু ডাঙৰ সকলো ব্যৱসায়ীয়ে এই সময়ত নিজৰ ব্যৱসায়ত লাভ দেখিবলৈ পাব। এই 1 আগষ্ট মাহত আপুনি উৎসাহিত হৈ উঠিব। ইয়াৰ কাৰণ হ'ল আপুনি বিভিন্ন ক্ষেত্ৰত আপোনাৰ ভাগ্যৰ সহায় পাব। যিসকলে বহুদিনৰ পৰা ধৰি জীৱিকা আৰু ৰোজগাৰৰ ক্ষেত্ৰত অস্থিৰতাত ভুগি আছে, আহিব লগা সময়ত তেওঁলোকৰ সেই অস্থিৰতা দূৰ হ'ব। লগতে মা লক্ষ্মীৰ আশীৰ্বাদত আপোনাৰ এই মাহটিত হঠাৎ কৰি কোনো ধন লাভ ঘটিব পাৰে। এই সময়ে এই ৰাশিৰ বাবে ইতিবাচক প্ৰভাৱ লৈ আনিব, যাৰ দ্বাৰা ভাগ্যত নতুন পৰিৱৰ্তন দেখিবলৈ পাব। মুঠতে আহিব লগা সময়ত এই ৰাশিৰ ওপৰত মা লক্ষ্মীৰ কৃপা সকলোতকৈ অধিক থাকিব। গতিকে জানো আহক সেই ৰাশিকেইটাৰ সম্বন্ধে। সেই ৰাশিকেইটা হৈছে তুলা ৰাশি, মেঘ ৰাশি, বিষ ৰাশি, মিথুন, কন্যা, সিংহ, মকৰ, কুম্ভ আৰু মীন ৰাশি। সেয়েহে বন্ধু বান্ধৱীসকল, যদিহে আপোনালোকৰ ওপৰতো লক্ষ্মীদেৱীৰ কৃপা থকাটো বিচাৰে, তেন্তে তলত শুদ্ধ মনে লিখক জয় মহালক্ষ্মী।